নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল। আৰু মোৰ অন্য তেতুন ভিডিঅ'লৈ আপোনাৰ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিলে কেইটা জানেনে আপোনালোকে? এতিয়া 12 বাজিলে। তো আমি 12 বজা নাই, 11:50 হ'লে, 12 বাজিবৰে হ'ল। আৰু মই ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ, মানে সময় পোৱা নাছিলোঁ। আজি বহুতে কুঁৱলী আছিলে, এতিয়াহে অকণমান ৰ'দ ওলালে। এতিয়া 12 বাজো হৈছে আৰু। তো এতিয়াহে ৰ'দ ওলালে আৰু ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ। তো আপোনালোকে চাই থাকক লাষ্টলৈকে। আৰু আপোনালোকক আজি মানে দেখুৱাম অকণমান মোৰ ৰুমটো, মানে অকণমান বেলেগকৈ কৰিছোঁ আৰু, সজাইছোঁ অকণমান। তো কেনেকৈ কি কৰিলোঁ আপোনালোকক দেখাই আছোঁ। আৰু মানে কি হয়, ঠাণ্ডা যিহেতু বেছি আৰু ৰাতি বহুতে ঠাণ্ডা লাগে ৰুমটোৰ ভিতৰত যিহেতু, আৰু বাহিৰৰ পথাৰ ওচৰতে। তো সেইকাৰণে মানে বহুতে ঠাণ্ডা লাগে ৰাতি, আৰু সেইকাৰণে মই এই উপায়টো কৰিলোঁ। আৰু দেখিবলৈ ৰুমটো ভাল লাগিছে। তো আপোনালোকক দেখাই আছোঁ কি কি কৰিলোঁ, কেনেকৈ কি কৰিলোঁ। তো আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। আৰু যিসকলে চেনেলটো নতুন আহিছে কৈছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ, সোনকালে মোৰ ফেমিলি জইন হৈ ল'ব। আৰু যিসকলে আগৰ পৰাই আছে সকলক বহুত বহুত ধন্যবাদ। তো আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব, আৰু কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকক দেখুৱাই থাকিম। আৰু এতিয়া আগতে আমি ভাত পানী খাই লওঁ, তাৰপাছত আপোনালোকক দেখুৱাম তো কেনেকৈ কি কৰিলোঁ। আৰু ভাত পানী খাই লওঁ মানে এতিয়াহে বনাম। তো বনাম আজি, যিহেতু ঠাণ্ডা ঠাণ্ডা বতৰ, আজি বেটি মানে খিচিৰি খাব খুজি আছে, তো তাক খিচিৰিয়ে বনাই দিম। আৰু শ্বৰ্টকাট যিহেতু, আৰু কি বনাওঁ আপোনালোকক দেখুৱাই যাম। আপোনালোকে চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে, তো চাই থাকক। দুইফালে ইয়াত দেখিছে দুপৰীয়া ৰঙালাও আৰু চয়াবিনৰ চব্জি, এইখিনি হৈ গ'ল। একেবাৰে বনোৱা নেদেখুৱালোঁ আৰু। তো ৰঙালাওৰ চব্জিখিনি বনাই ল'লোঁ আৰু সেইখিনি বনোৱা নেদেখুৱালোঁ। আৰু খিচিৰিখিনিও হৈ গ'ল। খিচিৰিখিনি কেৰাহীতে ভাজি কুকাৰত দিছিলোঁ চিটি মাৰিবলৈ, তো সোনকালে হৈ গ'ল। আৰু চব্জিখিনি এইফালে হৈ গ'ল। তো এতিয়া আমি ভাত পানী খাই লওঁ আৰু সেইখিনি নমাই লওঁ। আগতে আপোনালোকক দেখাই আছোঁ অলপ অলপকৈ। আৰু এইফালে দেখিছে আমি এতিয়া বাঢ়ি লৈছোঁ খিচিৰি। আৰু ঠাণ্ডাৰ দিন যিহেতু, তো গৰম গৰম খিচিৰি খাই বহুতেই ভাল লাগে। আৰু তাৰ লগতে আছে ৰঙালাওৰ চব্জি। তো খিচিৰি আৰু ৰঙালাওৰ চব্জি বহুতেই টেষ্টি খাবলৈ। আৰু ইয়াত দেখিছে বাঢ়ি ল'লোঁ আৰু বেটিৰ কাৰণে এটা কণী ভাজি লৈছোঁ আৰু ৰঙালাওৰ তৰকাৰীখিনি। তো বহুতেই টেষ্টি লাগে এনেকৈ খাই, আৰু ঠাণ্ডাৰ দিন যিহেতু, তো বহুতেই ভাল লাগিছে খাই। তো আৰু এইফালে মই লৈছোঁ এতিয়া ৰুমটোক অকণমান সজাবলৈ, মানে কিমান আৰু এনেকৈ থাকিম ন। আৰু ৰাতি যিহেতু বহুতেই ঠাণ্ডা লাগে, তো ভাবিছোঁ আজি অকণমান বেলেগ পদ্ধতিৰে বেলেগ বনাওঁ আৰু। তো এইফালে মই পূৰা আজি মানে বেলেগ ধৰণৰ বনাম বুলি ভাবিছোঁ ৰুমটো, যিহেতু বেডশ্বীটবিলাক মানে এনেই আছে পৰি, তো বহুত জেগাও নাই থ'বলৈ। তো ভাবিছোঁ এনেকৈ কৰি দিওঁ, তো ঠাণ্ডাৰ পৰাও বাচিম। আৰু এনেকুৱা কৰি দিলে মানে কাপোৰ থ'বলৈও জেগা ওলাব, তো সেইকাৰণে ভাবিলোঁ আজি এনেকৈ মানে সজাই দিওঁ আৰু ৰুমটোক। তো এতিয়া মই চববিলাক কৰি লওঁ, তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক কেনেকুৱা মানে কি হ'ল, কেনেকুৱা হ'ল মানে কেনেকুৱা দেখে আৰু। তো আপোনালোকে চাই থাকক।
এইফালেও তো এইখন বেডশ্বিট মানে দিয়াই আছিলে আৰু এইখন বিছনাৰ কাষত, কিন্তু এইখন ডাঙৰকৈ দিলোঁ আৰু চাৰিওফালে যাতে ওপৰৰ ফালে দিলোঁ যাতে দেখিবলৈও ভাল দেখে, তো সেইকাৰণে এইফালেও দি দিলোঁ আৰু সেইফালেও দিছোঁ দুখন আৰু এইফালে এখন দি দিলোঁ। তো এতিয়া ধুনীয়া লাগিছে দেখিবলৈ আৰু বতাহো নাহিব যিহেতু শুবলৈও ৰাতি ভাল হ'ব, আৰু এতিয়া দেখিছে মানে চাবলৈও ভাল লাগিছে, এনেকুৱা লাগিছে যে নিজকে মানে এইটো পকা ঘৰত সোমাই আহিলোঁ নেকি তেনেকুৱা ধৰণৰ লাগিছে। তো কেঁচা ঘৰ হ'লে কি হ'ব, কিন্তু আজি পুৰা ফিলিংছটো মানে পকা ঘৰৰ নিচিনা আহিছে, তো বহুতেই ভাল লাগিছে আৰু মনটো। আৰু আপোনালোকৰ মানে কাৰোবাৰ যদি এনেকুৱা মানে ঘৰ আছে নাই আছে বাৰু বাৰু মানে মোৰে নেকি এনেকুৱা ঘৰ বুলি, কাৰোবাৰ যদি আছে আৰু এনেকুৱা ঘৰটো এনেকুৱা কৰিব পাৰে যদি মানে কৰিব বিচাৰে আৰু। গুড ইভিনিং এভৰিওৱান, আৰু এতিয়া বাজিলে 6টা আৰু মই এতিয়াহে আপোনালোকৰ আগত আহিলোঁ। ৰাতিপুৱাৰ পৰা ভিডিঅ' শ্বুট কৰিছিলোঁ, কি দেখুৱালোঁ কি দেখুৱালোঁ মই মানে একো ক'ব পৰা নাই, কোনখিনিত কি ভিডিঅ' বনালোঁ মই মানে ভিডিঅ'টো চালেহে গম পাম। আৰু কি জানেনে, মই মানে ভিডিঅ' শ্বুট কৰিবলৈ পাহৰি থাকিলোঁ, সেই তেতিয়া বনাইছোঁ আৰু মানে মই পাহৰি থাকিলোঁ। এতিয়া মই বেটিক ভিডিঅ'ত মানে মোবাইলটো চাব দিছিলোঁ, চাব দি মানে মই ভাবিলোঁ অকণমান কাম কৰি লওঁ সদিয়া, তো তাক চাব দিহে মনত পৰিলে যে মই ভিডিঅ'টো এণ্ড কৰা হোৱাই নাই, আৰু দেখিছেনে মই মানে কেনেকৈ পাগলী নিচিনাকৈ আছোঁ, চুলি তুলি এনেকৈ বান্ধি থৈছোঁ। তো আৰু আৰু বেটিয়ে চাব পাৰিছে মাস্ক পিন্ধি আছে, তাই বোলে আকৌ কৰোণা আহিছে বুলি শুনিছে, সেইকাৰণে তাই মানে মাস্ক পিন্ধি আছে। আৰু আপোনালোকক দেখাইছোঁ ৰাতিপুৱা, তো ৰাতিপুৱা মানে আপোনালোকক ভিডিঅ'ত দেখুওৱা হৈছে, এয়া দেখিছে মই ঘৰটো মানে ৰুমটো আজি ডেকৰেট কৰিলোঁ অকণমান বেলেগকৈ। ডেকৰেট কৰাৰ মানে কাৰণ হ'ল যিহেতু আপোনালোকে কৈ থাকোঁ ঠাণ্ডা ৰাতি বহুতেই ঠাণ্ডা লাগে, আৰু ইফালে মানে চাৰিওফালেদি যিহেতু খোলা, তো সেইকাৰণে মানে বতাহ আহে, তো তেতিয়া বহুতেই ঠাণ্ডা লাগে, সেইকাৰণে মই ভাবিলোঁ এনেকৈ দিওঁ। আৰু যিহেতু বেডশ্বীটবিলাক আছে এইবিলাক পুৰণি, ভালেই আছে যি পুৰণি, তো সেইকাৰণে মই মানে ভাবিলোঁ এনেকৈ দি দিওঁ, মানে কিবা ঘূৰাই থোৱাতকৈ মানে বেছি হয় যিহেতু কাপোৰ বেছি, তো জেগা নাই, তো মই ভাবিছোঁ বেডশ্বীটকেইখন এনেকৈ দি দিওঁ। তো এনেকৈ দি দিলোঁ, তো এইখিনি ভাল লাগিছে দেখিবলৈ ভাল লাগিছে, আৰু এতিয়া মানে ঠাণ্ডাটো কম লাগিব। তো এইখিনি আৰু ক'বলগীয়া আছিল, দেখুৱাবলগীয়া আছিল, আৰু কেনেকুৱা পালে জনাব, আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যিসকলে চেনেলটো নতুন আহিছে কৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলি জইন হৈ ল'ব। তো আজিৰ কাৰণে ভিডিঅ'টো এইখিনিতে আছিল, লগ পাইছোঁ নতুন এটি ভিডিঅ'ৰ সৈতে, আৰু ধন্যবাদ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে।